গতিকে ৰেইজ স্বেচ্ছাসেৱী সংগঠন ৰেইজে ৰেইজৰ উদ্যোগত স্বাস্থ্য সম্পৰ্কীয় ডক্টৰৰ লগতে ঔষধ আনি মেডিচিন আনি ৰাইজৰ যি চিকিৎসা কৰিছে তাৰ কাৰণে ৰেইজক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰেইজৰ সমূহ সদস্য। গতিকে আশা কৰিছোঁ ইয়াৰ জৰিয়তে আমাৰ এই অঞ্চলৰ ৰাইজে উপকৃত হ'ব। স্বাস্থ্য বিভাগে বহুত কাম কৰি আছে, ইতিমধ্যে দেখিছে যে বানপানীৰ ক্ষেত্ৰত আমাৰ অসম চৰকাৰে যেনেকৈ যি কৰিব লাগে সকলো প্ৰকাৰৰ কাম কৰি আছে, সকলো ক্ষেত্ৰতে কাম কৰি আছে। লগতে মানে চৰকাৰৰ লগতে ব্যক্তিগত যিবিলাক স্বেচ্ছাসেৱী সংগঠন তেখেতসকলে বিভিন্ন প্ৰচেষ্টা কৰি আছে সমূহ ৰাইজে যাতে কোনো ধৰণৰ অসুবিধা নহয়, অসমৰ যাতে কোনো অসমৰ জনসাধাৰণৰ যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ কাৰণে চেষ্টা কৰি আছে। ঔষধো যথেষ্ট পৰিমাণে আনিছে, গতিকে ঔষধৰো কোনো অসুবিধা নহয়, ঔষধো বিনামূলীয়াকৈ ইয়াতে বিতৰণ কৰা হৈছে।